আছে ইষ্টটো এনেকা কৰি আ হুট কথা ভাবং ৰে মই কি ভাবিছ ভাবিতে ভাবিতে টেনচন হয় মোৰ কি তো ভাবিছ তো মানা জীৱনৰ কঠিন প্ৰশ্ন উত্তৰ বিচাৰি কি তো প্ৰশ্ন কি ভাবি আছে কিছকটো আগত পোকা মেল ভিতৰত পোকা কেমনে হোমায় নাৰিকলত পানী ভৰাই হাঁহো দেখা নাই অৰ্থ আছে বোলে এইগিলা কথাৰ মানুহে নাজানে প্ৰগ্ৰাম হৈ আছে বোলে কিবা ড্ৰেছ লাগে মোৰা মানুহ চাব যাবা কৰাইছিল বাবা ডিমা এটা খৰচীয়া জন্তু ডিমাৰ চাৰিটা ঠেং একটা লেটুং আৰু একটা মুখ আছে ডিমা তৃণভোজী প্ৰাণী ডিমাই ঘাঁহ খায় কি ধৰছ তয়তে এই বুঢ়া তই স্কুলৰ মান সন্মান দিবি নেকি তই সৰি ছাৰ নাম ইষ্টেজে পাৰি নাম তই স্কুলৰ নাম দিবই কি মহাপণ্ডিত ইফালে আহি আক মানু কি পঢ়িছে তোৰ ভাগত মানু ক এতিয়া আহি আক নমস্কাৰ মানু মোৰ ভাগত পঢ়িছে মানু তয়ো মানু ময়ো মানু অয়ো মানু অয়ো মানু আমি সব জনে মানু গোটা গেটি মিলি এক ক ঘৰে মানু মানুৰ বিষয়ে ক গুৰবক মানুৰ বিষয়ে ক আচ্ছা কথা ক কম ক ছাৰ আগ ঠাই ফেলে জানা দে দে ক আজি আকস্মিক বকৰিতাত উপস্থিত গোটা জনাকে নমস্কাৰ আৰু আজি আকস্মিক বকৰিতাত মোৰ ভাগত পঢ়িছে মানু আমি যা দাসে পাইছ মই কেংকা মানু কিন্তু আজি মই মৰ নহয় পৃথিৱীৰ মানুহগিটিৰ বিষয়ে কম কৰিয়া ক
মিছা কলে কি ডাল হব মানুর দরে লুভিয়া প্রাণী আর নাই পাখে ফক লাগিলে হে শিকার করে কিন্তু মানু পেট ফুরার পাছত লোপ না সারে ওয়াহ দাদি ওয়াহ ধন্যবাদ এনে তো সকল মানুহে হাপক ভয় করে কিন্তু লাস্টত হাপে মরে রাইট দাদি রাইট মানুহে এনে তো ভাল ভাল কথা কবা জানে কিন্তু খাই ভাল কথা নিজে না মানে মানুহে কুকুরক বিশ্বাস করে ছাগলক বিশ্বাস করে গরুক বিশ্বাস করে ছেলের মূর্তি থেকে ভগবানক বিশ্বাস করে কিন্তু মানুহ বিশ্বাস নকরে এনে তো মানুর বহুত বন্ধু কিন্তু বিপদত কাহেও নাহে এটা পয়সা দিব লাগিব মানুহ বেরেকক বুঝুয়া টেক নাম্বার এক্সপার্ট কিন্তু নিজে বুঝিবাহে না পারে বিৰাট ভাল আছিল কমলেশ্বৰ আমি আহি আছিলে মৰা মানুহ খুৰিয়া আহে কি তই কান্দি আছিস যে নাই কিন্তু ওচৰে পাজৰে বুজিছ ইচ্ছা কৰিলে তোক গায়ব কৰি দিব পাৰো মই বুজিছ তুমি মৰিবি ৰ একদিন একশ বছৰ বাচিম মই ভাল মানুহে ৰকাই মৰে ভাল মানুহ আছিল কবা মোৰ লগে লাগে